শিবসাগর জেলার জাজিরপর ডিমোলৈকে 37 নং রাষ্ট্রীয় ঘাইপথটো বর্তমান সম্পূর্ণ বিধ্বস্ত হয়ে পড়েছে পুনের নির্মাণ তথা মেরামতির অভাবত। মই দেখাইছো পোনে পোনে সেই পথটো বর্তমান সম্পূর্ণ মরণ ফাঁদলৈ পরিণত হয়েছে। এই সমগ্র 37 নং রাষ্ট্রীয় ঘাইপথটোতে বর্তমান দ গাঁত একাঠু পর্যন্ত গাঁত, যার বাবে ইয়াত নিতৌ পথ দুর্ঘটনা সংঘটিত হয়েছে। এইটোৱে হৈছে শিবসাগৰ ডিব্ৰুগড় তিনিচুকীয়াৰ একমাত্ৰ সংযোগী এইফালে এই এই ৰাস্তাটোৱেই সংযোগী পথ, যিটো বৰ্তমান মেৰামতিৰ অভাৱত বৰ্তমান সম্পূৰ্ণ বিধ্বস্ত হৈ পৰিছে, জ্বলা কলা খাইছে সৰ্বসাধাৰণ জনতাই। খুৰা কি ক'ব কি ক'ব মানে আপুনি কি ক'ব চাওক, মন্ত্ৰীসকলেও ইলেকশ্যনৰ সময়তে খবৰ কৰে। এতিয়া ৰাস্তাত চাওক আপুনি মানুহৰ ৰাইজৰ কি অৱস্থা হৈছে আপুনি নিজে চাওক। আৰু আপোনাৰ ইফালে এই বিধায়কসকলে এতিয়া লাহেকৈ ফেনৰ তলত শুই আছে, এয়াৰ কণ্ডিশ্যন ৰুমৰ তলত শুই আছে, এইবোৰ চকু দিছে জানো? নাই দিয়া নহয়। ৰাইজৰ কি অৱস্থা হৈছে চকু দিছে জানো? ইলেকশ্যনৰ সময়ত তাহাঁতি তেওঁলোকে একদম ৰজা হৈ আহিব গাড়ীত, পিছ চাইডে একগাল আৰু গুপ্ত নাই, এতিয়া গুপ্ত আছে। আৰু ইয়াত চালক আছে, দাদা কি সমস্যাৰ সন্মুখীন হৈছে? রাস্তাটোর অবস্থা বেয়া, এটা রাস্তাটো দেখিছে নয় আপনাদের সমস্যা কিমান বেয়া হয়েছে, গাড়ি চলাব নয় হয়েছে, রাস্তা একেবারে বেয়া, আজি ঘটনা বছর পড়িয়ে আছে, রাস্তা কাম করাই নাই, কাম করা নাই, এনে ধরনের পড়ে আছে। বাইদ কি দেখিছে রাস্তাটো? হয় রাস্তাটো বহুত বেয়া, রাস্তাটো বনাই দিব লাগে, এনেকে এক্সিডেন্ট বিলাকও হয়, এডখন মানুষ পড়েও পড়ি মেলি এনেকে মানুষের দুঃখ সুখও পায়, সেইবাবে ৰাস্তাটো আমাক বনাই দিব লাগে, আহিবলৈও অসুবিধা। নিজৰ পথ দুৰ্ঘটনা সংঘটিত হয় কিন্তু তাৰপিছতো গা লোৱা নাই 37 নং ৰাষ্ট্ৰীয় ঘাইপথ আন্তঃগাঁথনি উন্নয়ন প্ৰাধিকৰণৰ। শেহতীয়াকৈ শিলা জিলা প্ৰশাসনে এটা ব্যৱস্থা কৰিছিলে যে এই পথছোৱা কিছু মেৰামতিৰ বাবে প্ৰায় 80 লক্ষাধিক টকা মেৰামতি, সামান্য মেৰামতিৰ বাবে তেওঁলোকে যোগাৰ কৰিছিলে, যদিও সেই পইচাৰে একোৱেই নহ'লগে, কাৰণ এই পথটো সম্পূৰ্ণ বিধ্বস্ত হৈ আছে। কিন্তু ইয়াৰ পিছতো কিয় নীৰৱ দৰ্শক হৈ আছে NHIDCL কৰ্তৃপক্ষ? মই আৰু এগৰাকী যাত্ৰীৰ ভাষ্য ল'ম, কিনো কয় তেওঁলোকে জানিব বিচাৰিম। দাদা কি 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 ক'ব? হয় এয়া দাদা, মই আৰু এজন এয়া দাদা কি ক'ব, এই ৰাস্তাটোৰ কাৰণে অসুবিধা হয় মানুহৰ। আপোনালোকে ডেইলি অহা যোৱা কৰে? ডেইলি অহা যোৱা কৰে। কি সমস্যা পৰিছে? এই ৰাস্তাটোৱে কি মানুহে আৰ্জেণ্ট যাব লাগে নাপায় গৈ টাইমত, হেৰি থাকে কাৰণে গাড়ী বেয়া হয়নে? হয় 100% বেয়া, চব তলৰ বস্তু চবেই বেয়া হৈ যায়, পাতি চাতি ভাঙে, আপোনাৰ টায়াৰ চায়াৰ কেতিয়াবা ব্ৰাছ মাৰি দিয়ে, তেনেকুৱা হয়। হয় এই এই ধৰণৰ কেৱল যে যাত্ৰীসকলে সমস্যাত পৰিছে নহয়, অন্যান্য যিসকল ইয়াত স্থানীয় লোক আছে তেওঁলোকো নিতৌ বাৰুকে দুৰ্ভোগ ভুগিছে। ঘৰৰ পৰা ওলাই আহিয়ে সন্মুখৰ পথটো যদি এনেকুৱা হৈ থাকে, স্বাভাৱিকতেই সকলোৱে সমস্যাত পৰিব। খুৰা কি কি দেখিছে? অতি বেয়া ৰাস্তা, অতি বেয়া ৰাস্তা। এতিয়া মানে এই ধৰণে কোনোবা বেমাৰী চেমাৰী আনিবলৈ হ'লেতো আৰু বিপদ হ'ব। আমি চৰকাৰে যাতে সোনকালে ভাল কৰি দিয়ে ৰাস্তাটো, তাকেই কামনা কৰিছোঁ। শ্ৰেণীৰ জনসাধাৰণে ভুক্তভোগী। মই আন এটা দৃশ্য দেখুৱাব বিচাৰিছোঁ নিউজ 18ৰ দৰ্শকসকলক। ইয়াৰ কাষত এইটো হৈছে এই পথটো 37 নং ৰাষ্ট্ৰীয় ঘাইপথটো চাৰিলেনযুক্ত পথলৈ উন্নীতকৰণৰ কাম কৰিছিলে, কিন্তু ঠিকাদাৰ প্ৰতিষ্ঠানে আধৰুৱা কৰি থৈ গ'ল, বৰ্তমানেও কাম আৰম্ভ হোৱা নাই। বিগত 9-10 মাহ ধৰি কাম বন্ধ হৈ আছে, আৰু এই চাৰিলেনযুক্ত পথৰ যি নিৰ্মাণ কাৰ্য চলিছিলে সেই দৃশ্য এয়া মই দেখুৱাইছোঁ। এইবিলাকে কাম কৰি থৈ গ'ল ঠিকাদাৰ প্ৰতিষ্ঠানে, যাৰ বাবে বৰ্তমান এই ইয়াত যিসকল স্থানীয় লোক আছে, উজনিৰ ৰাইজ আছে, সকলোৱে জীয়াটো ভুগিছে। এইটো হৈছে চাৰিলেনযুক্ত পথৰ দৃশ্য, যিটো ঠিকাদাৰ প্ৰতিষ্ঠান শিৱহালালকাৰ ঠিকাদাৰ প্ৰতিষ্ঠানে এৰি থৈ গ'ল আধুৰাকৈ। সেই পথৰ দৃশ্য এনেকুৱা, আৰু পুনৰ ঠিকাদাৰ প্ৰতিষ্ঠানক বৰ্তমানলৈকে দিয়া হোৱা নাই। প্ৰক্ৰিয়া চলি আছে বুলি কয় সংশ্লিষ্ট বিভাগে, নিবিদা প্ৰক্ৰিয়া চলি আছে, কিন্তু কেতিয়া নিবিদা প্ৰক্ৰিয়া শেষ হ'ব, কেতিয়া দায়িত্ব অৰ্পণ কৰিব, সেয়া কিন্তু এটা ডাঙৰ প্ৰশ্ন। অনাগত সময়ত লক্ষণীয় হ'ব এই বিধ্বস্ত পথটো যি মৰণ ফাণ্ডত পৰিণত হৈ আছে, এই পথটো কেতিয়া উন্নতি কৰিব, কেতিয়া উজনিৰ ৰাইজক যাতায়াতৰ ক্ষেত্ৰত সকাহ দিব চৰকাৰে, সেয়া বৰ্তমান ডাঙৰ প্ৰশ্ন।